পিতৃয়ে চিঙৰাৰ দোকান কৰিছিলে আৰু এখন সৰু ঘৰতেই তেওঁৰ জন্ম হৈছিল ঘৰ বুলিবলৈ এটাই কোঠা এটাই পাকঘৰ এটাই বাথৰুম তাতে ডাঙৰ দীঘল হৈছিল দাৰিদ্ৰতে কুঙা কৰা সেই পৰিয়ালৰ পৰাই তেওঁ আজি সাংস্কৃতিক জগতক পদাৰ্পণ কৰি এতিয়া কোটি কোটি টকাৰ সম্পত্তিৰ গৰাকী আন কোনো নহয় আমি জনাম কোন হয় তেওঁৰ জীৱন সংগ্ৰামৰ কাহিনী আপোনাক অনুপ্ৰেৰণা যোগাব কিছু হ'লেও আপোনাক সাহস যোগাব বলিউডৰ এগৰাকী তাৰকা শিল্পীৰ বিষয়ে আজি আমি আপোনালোকক জনাম সেইগৰাকী তাৰকা শিল্পীৰ জীৱন সংগ্ৰামৰ যি কাহিনী এটা সময়ত কেনেকৈ তেওঁ জীৱন সংগ্ৰাম কৰিছিল সেই কাহিনীয়ে আপোনাক হতভাগ কৰি তুলিব কাৰণ সেইগৰাকী তাৰকাই আজি কমেও কোটি কোটি টকাৰ সম্পত্তিৰ গৰাকী জীৱন পথত কি ধৰণৰ তেওঁৰ বাধা আহিছিলে আৰু সেইবোৰক নেওচি আজি কেনেকৈ তেওঁ সফল হ'ল এই কাহিনী আমি জনাম আন কোনো নহয় সকলোতে কেৱল নেহা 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 আপুনিও নেহাৰ গান শুনে এতিয়া হয়তো নিশ্চয় বুজি পাইছে কাৰ কথা ক'বলৈ গৈ আছো বলিউডৰ তাৰকা শিল্পী নেহা কাকৰ বিষয়ে দেখাত যেন নালাগে কিন্তু এটা সময়ত তেওঁ দাৰিদ্ৰতাই তুনা কৰা সেই ঘৰখনৰ পৰাই ডাঙৰ দীঘল হৈ তেওঁ জীৱন সংগ্ৰাম কৰিছিল কেনেকৈ তেওঁ আজি এই সাংস্কৃতিক পথাৰখনলৈ আহিল কিদৰে সংগ্ৰাম কৰিছিল আপোনাক নহ'লে আপোনাৰ সন্তানক যথেষ্টখিনি অনুপ্ৰেৰণা যোগাব য'তেই যাওঁ আমি তাতেই কেৱল নেহাৰ গানেই শুনো ভাল লাগে আপোনাৰ হয়তো ভাল লাগিব পাৰে বা নালাগিব পাৰে কিন্তু এগৰাকী সফল ব্যক্তিৰ যি জীৱন সংগ্ৰামৰ কাহিনী সেই কাহিনীয়ে মানুহক উৎসাহিত কৰিব আপোনাক জীৱন পথত আগবাঢ়ি যোৱাত সহায় কৰিব আহক জানো আজি নেহা কাকাৰৰ বিষয়ে নেহাই প্ৰথমতে মাত্ৰ পঞ্চাছ টকাৰে তেওঁৰ জীৱন আৰম্ভ কৰিছিলে সেই সময়ত নেহাৰ বয়স আছিল মাত্ৰ চাৰি বছৰ নেহাৰ সেই সময়ত সংগ্ৰামৰ কথা বুজিবলৈ হয়তো ক্ষমতা নাছিল অৱশ্যে তেওঁ দেউতাকৰ বেদনা বুজি পাইছিল নেহাৰ জন্ম হৈছিল ঊনৈছশ অষ্টাশী চনৰ ছয় জুনত উত্তৰাখণ্ডৰ ঋষিকেশত আৰু তাৰ পাছতে পৰিয়ালসহত তেওঁলোক গৈছিল দিল্লীলৈ সেই দিল্লীত এটাই ঘৰত এটাই বাথৰুম এটাই পাকঘৰ সৰু এখন ঘৰতেই তেওঁলোকৰ জীৱন সংগ্ৰাম আৰম্ভ হৈছিল চাৰি বছৰ বয়সৰ পৰাই নেহাই গান গাবলৈ আৰম্ভ কৰিছিলে আৰু তেতিয়া নেহাৰ উপাৰ্জন আছিল মাত্ৰ পঞ্চাছ টকা নেহাই বিভিন্ন ধৰ্মীয় অনুষ্ঠানত গান গাইছিল লগতে বিয়া সবাহতো গান গাইছিল এনেকৈ বয়স বাঢ়ি গ'ল নেহাই সংগ্ৰামেৰে জীৱন আগবঢ়াই লৈ গ'ল কেৱল নেহাই নহয় নেহাৰ সৈতে ভাতৃ ভগ্নীয়েও গান গাইছিল ষোল্ল বছৰ বয়সত তেতিয়া নেহাই উপলব্ধি কৰিছিল এনেকৈ জীৱন চলোৱাটো সহজ নহয় যাৰ বাবে পঢ়া শুনা কৰি থকাৰ বয়সতেই নেহাই উপলব্ধি কৰিছিল যে এনেকৈ জীৱন চলোৱাটো সহজ নহয় যাৰ বাবে এটা সময়ত ভাতৃ ভগ্নীৰ সৈতে তেওঁলোকে দিল্লীৰ পৰা স্থানান্তৰিত হৈছিল মুম্বাইলৈ আৰু তাৰ পাছতে তেওঁৰ অন্য এটা যাত্ৰা আৰম্ভ হৈছিল কিন্তু বাধাই বিধি পথালি দি ধৰিছিল নেহাক দুহেজাৰ চাৰি চনত দিল্লীৰ পৰা মুম্বাইলৈ স্থানান্তৰিত হোৱাৰ পাছত নেহাই বলিউডৰ সাংস্কৃতিক জগতখনত পদাৰ্পণ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু সেই সময়ছোৱাত ইণ্ডিয়ান আইডলে তেওঁক যথেষ্টখিনি আঘাত আনিছিল কাৰণ ইণ্ডিয়ান আইডলৰ অডিশ্যনত তেওঁ বিফল হৈছিল এইগৰাকী নেহাৰ প্ৰথমটো জাৰ্ণিতে স্তব্ধতাইছিল ইণ্ডিয়ান আইডলৰ অডিশ্যনৰ পৰা নেহা বাদ পৰিল কিন্তু নেহা ৰৈ নাথাকিল সংগ্ৰাম কৰি গ'ল যিহেতু মন আছে একাগ্ৰতা আছে সাংস্কৃতিক জগতখনত তেওঁ প্ৰতিষ্ঠা হ'ব এনেকৈ তেওঁ গৈ থাকিল আৰু তাৰ পাছত এটা সময়ত তেওঁৰ জীৱনত এটা সুযোগ আহিল সংগীত পৰিচালক প্ৰীতমৰ হাতত আৰু সেই প্ৰীতমে তেওঁক সুযোগ দিলে আৰু তাৰ পাছতে চাইফ আলী খান আৰু দীপিকা পাদুকনৰ অভিনীত কক্টিল চিনেমাখনত গান গাবলৈ সুযোগ পালে আৰু ইয়াৰ পৰাই নেহা কক্কৰৰৰ জীৱনৰ প্ৰথমটো সফলতা আৰম্ভ হ'বলৈ ধৰিলে নেহাই কণ্ঠদান কৰা ছেকেণ্ড হেণ্ড জোৱানী নামৰ সেই গীতটিয়ে নিমিষতে জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হয় তাৰ পাছত আৰু নেহাই সমগ্ৰিয়াবলৈ নহ'ল নেহা আগবাঢ়ি গ'ল আৰু তাৰ পাছতেই এটাৰ পাছত এটা আন এগৰাকী বলিউডৰ সংগীত পৰিচালকেই হওক বা অন্য গৰাকী ব্যক্তিয়েই তেওঁক বিভিন্ন চিনেমাত গান গাবলৈ সুযোগ প্ৰদান কৰিলে এনেকৈ নেহাৰ জীৱন আৰম্ভ হ'ল যিগৰাকী নেহা এটা সময়ত পঞ্চাছ টকাৰে তেওঁ জীৱন সংগ্ৰাম অব্যাহত ৰাখিছিলে বা পঞ্চাছ টকাৰ এটা উপাৰ্জনৰ পথ মুকলি কৰিছিলে এনেকৈ তেওঁ এতিয়া কোটি কোটি টকা ইনকাম কৰিবলৈ সক্ষম হৈ আছে এনেকৈ নেহাৰ জীৱন সংগ্ৰামৰ পৰা আজি তেওঁ সফল এগৰাকী নাৰী যিগৰাকী নেহাক এটা সময়ত ইণ্ডিয়ান আইডলৰ অডিশ্যনৰ পৰা বাদ দিয়া হৈছিলে সেইগৰাকী নেহাক আপুনি হয়তো ইণ্ডিয়ান আইডলত আপুনি বিচাৰক হিচাপে দেখা পায় এয়াই হয়তো সফলতা এটা সময়ত বিফল হৈছিল কিন্তু সেইগৰাকী নেহাই আজি বিচাৰক হিচাপে তেওঁ ইণ্ডিয়ান আইডলত স্থান পাইছে এয়াই জানো জীৱ নহয় আপুনি বিফল হৈছে কিন্তু থমকি নৰব সংগ্ৰাম কৰিব লাগিব একাগ্ৰতাত থাকিব লাগিব আপুনি আগবাঢ়ি যাব লাগিব এটা সময়ত আপোনাৰ হাতত সুযোগ আহিবই গতিকে সকলোৱে এই নেহাৰ প্ৰেৰণাদায়ক কাহিনী শুনিব লাগে অনুপ্ৰেৰণা পাব সাহস পাব যদি আপুনি জীৱন পথত থমকি ৰ'ব লগা হৈছে যিগৰাকী নেহাই এটা সময়ত সৰু ঘৰ এখনত বাস কৰিছিল উত্তৰাখণ্ডৰ ঋষিকাশৰ পৰা দিল্লীৰ যাত্ৰা দিল্লীৰ পৰা মুম্বাইলৈ যাত্ৰা এটা সৰু ঘৰত এটাই বাথৰুম এটাই পাকঘৰ আজি সেইগৰাকী মেহাৰ ফ্লেটৰ অভাৱ নাই কোটি কোটি টকাৰ সম্পত্তিৰ গৰাকী সঁচাকৈ এনেকৈ মানুহৰ জীৱন সংগ্ৰাম আৰম্ভ হয় কোনেও নাজানে কাৰ জীৱনত কেতিয়াও টাৰ্ণিং পইণ্ট আহে আপোনাৰ যদি প্ৰতিভা আছে আপুনি যদি নিজকে এবাৰ বুজিবলৈ চেষ্টা কৰে আপুনি কি কৰিব পাৰিব তেতিয়াহ'লে থমকি নৰব আপোনাৰ হাতত বা আপোনাৰ জীৱনত যিমানেই বিফলতা হওক আপুনি আগবাঢ়িব পাৰিব গতিকে এই কাহিনীয়ে আপোনাক কিছু হ'লেও অনুপ্ৰেৰণা নোযোগাবনে এয়া নেহা কাক্কাৰ নেহা কাক্কাৰৰ গীত হয়তো আপুনি শুনে আমিও শুনো বা যুৱ যুৱ প্ৰজন্মৰ মাজত বিশেষভাৱে জনপ্ৰিয় বা সমাদৃত কোনোবাই ভালো পাব পাৰে বা কোনোবাই বেয়াও পাব পাৰে কিন্তু তালৈকে আমি নাযাওঁ কিন্তু এগৰাকী সফল ব্যক্তিৰ জীৱন সংগ্ৰামৰ কাহিনী আপুনি শুনিব লাগিব কাৰণ উদাহৰণ আছে বহুত যিগৰাকী আজিৰ সময়ত সফল তেওঁৰো এটা সময়ত সংগ্ৰাম ভৰা কাহিনী আছে গতিকে এই কাহিনী আপোনাক কিছু হ'লে অনুপ্ৰেৰণা নোযোগাবনে আপোনাৰ সন্তানটিক বা আপোনাকেই গতিকে যদি আপুনি ভাবিছে যে নেহাৰ এই জীৱন সংগ্ৰামৰ কাহিনী আনেও শুনক তেতিয়াহ'লে ভিডিঅ'টো আপুনি এটা শ্বেয়াৰ কৰি দিব লগতে ইমানখিনি সময় লৈ আপুনি এই ভিডিঅ'টো ধৈৰ্য সহায়েৰে চোৱাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ